नमस्कार, मैं भास्कर ज्योति बरा आपनालो सकलके वितर्कले स्वागतम जनाइछो। आज विश्व धपात विरोधी दिवस, विश्व धपात विरोधी दिवस विश्व स्वास्थ्य संस्थार अंत सदस्य राष्ट्र सकलोए इयाक उद्यापन करि आइछे। कारण धपात सेवनर फलत हब परा क्षतिकर दिख समूहर विषये मानुह सजाग करि धपातर क्षतिर पर रक्षा पर जनस्वास्थ्य रक्षा करार कारण विश्व धपात विरोधी दिवस उद्यापन कर प्रति बसर दरे एबारो विश्व धपात विरोधी दिवस उद्यापन करमार राज्य पूर्वते दिन एक मे दिना विभिन्न कार्यसूची हाथ ला है जनसचेतनता सृष्टिर समदल समदल विभिन्न प्रचार अभियान चलवा है। कि महामारी कोडर त्रासर कार्यसूची ला हुआ ना, कि तत्सत्व धपात স্বাস্থ্যৰ বাবে কিমান ক্ষতিকৰ হ'ব পাৰে, ধপাতে আমাৰ কি কি ৰোগ আনিব পাৰে বা আমাৰ কি কি ৰোগৰ প্ৰধান কাৰক ধপাত হিচাপে চিহ্নিত হৈছে, এই বিষয়বোৰ অতি গুৰুত্বপূৰ্ণ। আৰু এই বিষয়ে আলোচনা কৰাৰ বাবে আজি আমি চেষ্টা কৰিম। আমাৰ লগত আছে বিশিষ্ট চিকিৎসক, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় স্নায়ু শল্য চিকিৎসা বিভাগৰ মুৰব্বী অধ্যাপক ডাক্তৰ বসন্ত বৈশ্য, আৰু আমাৰ লগত আছে বি বৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ ডাক্তৰ শ্ৰাৱণী মিশ্ৰ। আৰু আখন্তেক পিছতে আমাৰ লগত উপস্থিত সংযুক্ত হ'ব নেশ্যনেল ৰাষ্ট্ৰীয় ধপাত বিৰোধী অভিযানৰ অসমৰ ৰাজ্যিক নডেল অফিচাৰ ডাক্তৰ অৰুন্ধতী ডেকা, ডাক্তৰ বসন্ত বৈশ্য ডাঙৰীয়া, যে ধপাত বিৰোধী দিৱস, এই দিৱস বিশ্ব স্বাস্থ্য সংস্থাই কেতিয়াৰ পৰা কিয় এই কাৰ্যসূচী এটা নিৰ্দিষ্ট দিন হিচাপে আৰম্ভ কৰিছিলে? তো এই যিটো ধপাত বিৰোধী দিৱস প্ৰত্যেক বছৰে আজিৰ দিনটোতে আৰম্ভ হয়, আজিৰ দিনটোতে পালন কৰা হয় গোটেই বিশ্বজুৰি। আজি 31 মে, এই প্ৰথম এইটো দিৱস আৰম্ভ কৰা হৈছিল 1987ৰ পৰা তেওঁলোকৰ ৰিজলিউশ্যন ৱৰ্ল্ড বিশ্ব স্বাস্থ্য সন্থাৰ এটা সামিট হৈছিলে আৰু তাত এটা ৱৰ্ল্ড ৰিজলিউশ্যন হৈছিলে যে প্ৰত্যেক বছৰে এটা পাৰ্টিকুলাৰ দিনত বিশেষকৈ এই 31 মে তাৰিখে থপাত বিৰোধী দিৱস হিচাপে পালন কৰিব লাগে সমগ্ৰ বিশ্বজুৰি। কাৰণ থপাতৰ পৰা হ'ব লগা স্বাস্থ্যজনিত যিবিলাক কাৰণ, এই কাৰণবিলাকৰ কাৰণে মানুহৰ কিমান ক্ষতি হ'ব পাৰে, কেনেকৈ মানুহৰ প্ৰাণহানি হ'ব পাৰে, এইটো দিশত সজাগতা সৃষ্টি কৰিবৰ কাৰণে সমগ্ৰ মানুহ জাতিৰ ভিতৰত এইটো কৰিবৰ কাৰণে এই দিৱসটো উদযাপন কৰা হয়। তেতিয়াৰ পৰা প্ৰত্যেক বছৰে এইটো উদযাপিত হৈ আছে আৰু এটা বিশেষকৈ মহত্বপূৰ্ণ এটা মানে কাৰণ আছে। এই মহত্বপূৰ্ণ যিটো কাৰণ এইবাৰ আৰু বেছি প্ৰাসংগিক হৈ উঠিছে এই পেণ্ডেমিকৰ সময়ত। হয়, যিটো পেণ্ডেমিক যোৱা বছৰৰ পৰা আমাৰ গোটেই পৃথিৱীজুৰিয়ে চলি আছে, সেইখিনি সময়ত ধপাত বিৰোধী বা এণ্টি টবাকো এই যিটো শ্লোগান, এই শ্লোগানটোৰ মানে যিটো মহত্ব বা প্ৰাসংগিকতা এইটো বহুখিনি প্ৰাসংগিক হৈ উঠিছে। আৰু এইটো যে এনেকুৱা অনিষ্ট কৰে, বিশ্ব স্বাস্থ্য সন্থাই যদিও 87ৰ পৰা পালন কৰিবলৈ লৈছে সজাগতা বৃদ্ধিৰ কাৰণে, তথাপিতো গোটেই মেডিকেল ফেটাৰনিটিত থপাতৰ কাৰণে এটা সৰুকৈ তল খাপৰ পৰা একেবাৰে সৰু সৰুকৈ এটা ঢৌ আৰম্ভ হৈছিল প্ৰথম বিশ্বযুদ্ধৰ পৰাই। কাৰণ প্ৰথম যিখন এণ্টি টবাকৰ ওপৰত যিটো অনিষ্টকাৰী হ'ব পাৰে বুলি যিখন প্ৰকাশ হৈছিলে, চাইণ্টিফিক জাৰ্নেল প্ৰকাশ হৈছিলে, সেইখন 1930 চনতে হৈছিলে। তেতিয়াৰ পৰা সেই 1930 চনৰ পৰা প্ৰাসংগিকক্ৰমে 2-3 বছৰ মূৰে মূৰে হৈ আহি আছে। গতিকে ঢৌটো তেতিয়াৰ পৰা লাহে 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 হয়তো আৰম্ভ হৈছিলে, একেবাৰে অৰ্গেনাইজড হৈ উঠিছে 1987ৰ পৰা। ডাক্তৰ শ্ৰাৱণা মিশ্ৰ বাইদেউ, যে ধপাত বিৰোধী দিৱসৰ দিনা আমি চাব বিচাৰিছোঁ বিশেষকৈ যে ধপাতে প্ৰধানত মানৱ দেহৰ কি কি ক্ষতি কৰে আৰু কি কি ৰোগৰ সৃষ্টি কৰে, ৰোগৰ প্ৰধান কাৰক হিচাপে দেখা দিয়ে। ডাক্তৰ শ্ৰাৱণা মিশ্ৰ, হয় তেখেতৰ লগত মই মোৰ পি চি আৰ টিমক তেখেতৰ লগত আকৌ সংযুক্ত হ'বলৈ আহ্বান জনাইছোঁ। তেখেতে পি চি আৰ ষ্টুডিঅ'ৰ পৰা মাত সম্ভৱতঃ শুনা নাই। ডাক্তৰ বৈশ্য ডাঙৰীয়া, যে তাৰ পূৰ্বে কেনেকৈ, তাৰ পূৰ্বে বিশ্ব স্বাস্থ্য সংস্থাই এই কাৰ্যসূচী এই বিশেষ দিনটো আৰম্ভ কৰাৰ পূৰ্বৰ পৰা চিকিৎসা বিজ্ঞানত ধপাতৰ বিৰুদ্ধে সচেতনতাৰ ইতিহাস যদি আমি চাবলৈ যাওঁ কিমান দূৰ আগবাঢ়ি যাব পৰা যাব? ধপাত মানে এই মানে বিশেষকৈ 18 শতিকাৰ পৰাই এই বস্তুটো ধপাতৰ প্ৰচলনটো গোটেই বিশ্বত আৰম্ভ হৈছিলে।
কিছু রিফাইনওয়ে আরম্ভ হয়েছে কুড়ি শতিকার প্রথম ভাগের উনিশ দশ পনেরো সনের কিন্তু যেতার এই গোটে বিশ্বত এটা মানে আমেজপূর্বক মানে দ্রব্য বলে প্রথমতে আঁকলি লৈছিলে আর সৈন্য বাহিনীত এই বিশেষ প্রচার মানে এই দিয়া হয়েছিল প্রথম বিশ্বযুদ্ধর আশে পাশে মানে এই এটা আমি সকলে জানো যে ধপাত খালে এটা নার্ভাস স্টিমুলেন্ট এটা হয় আর মনটো কিছু সময়ের কারণে ভাল লাগে এই গুণকে সরগত করে এটা গভর্নমেন্ট ফালের পরে সেই সময় এই মানে সামরিক বাহিনীর ভিতর এই এলাও করেছিল আজিকালি সামরিক বাহিনীর এটা এই কথা আজিও প্রাসঙ্গিক যে আজিও সৈন্য বাহিনীত মানে মাদক দ্রব্য খাওয়াটো মানে মদ খাওয়াটো এই অর্গেনাইজ হয়ে মানে মানে রাজ হেৰি হিসাবে মানে গভর্নমেন্ট হিসাবে একটা রাজকীয় হিসাবে এই প্রস্তাবিত একটা আইন এটা ঠিক তেনেকে সেই সময়তো এই বস্তুটো হেনেকে আরম্ভ করেছিল এয়া যথেষ্ট গুরুত্বপূর্ণ সেই মানে সচেতনতার ইতিহাস আর ইয়ার কিয় ব্যবহার করেছিল এই বিষয়ে জানিম কারণ সেই ইতিহাসও যথেষ্ট গুরুত্বপূর্ণ দর্শকর কারণে যথেষ্ট মনোগ্রাহী ডাক্তার শ্রাবণা মিশ্র বাইদেউ যে ধপাতর প্রধানত আমার শরীরত কি কি ক্ষতি হয় আর প্রধান কি কি রোগের সম্মুখীন হওয়ার ই প্রধান কারক হিসাবে দেখা দিয়ে ব্যৱহাৰৰ ফলত আচলতে অকল শাৰীৰিক নহয় বহু ধৰণৰ মানসিক আৰু বহু ধৰণৰ আৰ্থিক আমাৰ অসুবিধাৰো আমি সন্মুখীন হওঁ তাৰ ভিতৰতে প্ৰথমতে আমি শাৰীৰিক যিবিলাক অসুবিধা সেইবিলাকৰ বিষয়ে ক'বলৈ ওলাইছোঁ শাৰীৰিক অসুবিধাবিলাকৰ ক্ষেত্ৰত আমি একেবাৰে মূৰৰ চুলিৰ আগৰ পৰা একেবাৰে ভৰিৰ বুঢ়া আঙুলিলৈকে দেহৰ বাহিৰৰ পৰা ভিতৰলৈকে সম্পূৰ্ণ ধৰণে আমাৰ এফেক্ট হয় যেনেকে ধপাত ব্যৱহাৰৰ ফলত প্ৰধানত আমি যিটো দেখোঁ যে কৰ্কট ৰোগৰ প্ৰথম আৰু প্ৰধান কাৰকেই হৈছে ধপাত গতিকে ধপাতজনিত কৰ্কট ৰোগ ইমানেই বেছি যে আমি দেখা পাওঁ যে পুৰুষৰ ক্ষেত্ৰত প্ৰায় পঞ্চাছ শতাংশ কৰ্কট ৰোগেই ধপাতজনিত আৰু মহিলাৰ ক্ষেত্ৰত প্ৰায় পঁচিছ শতাংশ কৰ্কট ৰোগেই ধপাতজনিত আৰু এটা অতি ভয়ংকৰ তথ্য কি যে আমাৰ ভাৰতবৰ্ষ হাব বৰেল কেঞ্চাৰ বুলি আমি জনাজাত মানে ভাৰতবৰ্ষ মানে ইমান বেছিকৈ হয় অৰেল কেঞ্চাৰটো ইয়াতে আৰু অৰেল কেঞ্চাৰৰ নব্বৈ শতাংশ অৰেল কেঞ্চাৰেই কিন্তু মানে মুখগহ্বৰৰ কৰ্কট ৰোগেই কিন্তু ধপাতজনিত গতিকে ইয়াৰ উপৰিও অকল এইখিনি কেঞ্চাৰ বুলি ক'লে কেঞ্চাৰৰ বৰ দীঘলীয়া লিষ্ট এখন আছে ধপাতজনিত কৰ্কট ৰোগৰ তাৰ ভিতৰত বহুত অংগ পতংগ আৰু নতুনকৈ মানে নতুনকৈ ইনক্লুড কৰা গৈছে যেনেকৈ ধৰক আনকি লিউকেমিয়া পৰ্যন্ত কিছুমান আমি ধপাতজনিত কৰ্কট ৰোগত অন্তৰ্গত কৰিছোঁ মুখগহ্বৰ কৰ্কট ৰোগ ডিঙি কৰ্কট ৰোগ হাওঁফাওঁৰ কৰ্কট ৰোগ আনকি বৃক্ক জয়াৰো পৰ্যন্ত সাৰি নাযায় ধপাতজনিত কৰ্কট ৰোগৰ শাৰীৰ পৰা আৰু তাৰ উপৰিও কৰ্কট ৰোগটো হয়েই সেইটোতো মানে মানে একেবাৰে জগবিদিত্ব আৰু আজিকালি তার উপরে বহু ধরনের আনুষঙ্গিক মানে শারীরিক ক্ষতি সাধন হয় যেনেকে ধরক এজন রোগীর এজন মানুষের যিজনে ধপাত সেবন করে তেওঁর শ্বাস প্রশ্বাসজনিত যিবিলাক বেমার সেইবিলাক বেছিকে হয় যদি যেনেকে এমফাইসেমা বলে একটা হাওফাওর একটা রোগ আছে সেইটো বহুত বেশি পরিমাণে হওয়া দেখা যায় আর যদি কারবার যদি ধরক এসমা মানে উৎফাই বেমার বলে যাক আমি কও সেই উৎফাই বেমারটো বহুত বেশি পরিমাণে তার মানে ক্ষতি সাধন কৰিব পাৰে ধপাত ব্যৱহাৰৰ ফলত আৰু তাৰ উপৰিও ধৰক দেখা গৈছে যে যিবিলাক ৰোগী যিবিলাক মানুহে মানে ধপাত ব্যৱহাৰ কৰে তেওঁলোকক খুব সঘনাই ৰেস্পিৰেটৰী ট্ৰেক্ট ইনফেকশ্যন এইবিলাক খুব বেছিকৈ হয় এতিয়া আজিৰ পৰিপ্ৰেক্ষিতত মই ক'ম যে বহু ধৰণৰ ধৰক সঁচা মিছাৰ এটা মানে আমি পাক চাকনৈ এটাত পৰি আছোঁ কিন্তু আচলতে ধপাত ব্যৱহাৰৰ ফলত কিন্তু ক'ভিডৰ ইনফেকশ্যন হোৱাৰ চান্সো বাঢ়ি যায় যিহেতুকে আমাৰ আমাৰ মানে শ্বাস প্ৰশ্বাসৰ নলী বা হাওঁফাওঁ ইত্যাদিৰ যিটো প্ৰতিৰোধ ক্ষমতা সেইটো যথেষ্ট হ্ৰাস পায় গতিকে এইবিলাকৰ উপৰিও ধৰক যেনেকৈ হৃদপিণ্ডৰ ৰোগ এজন মানুহৰ কৰোনাৰী আৰ্টাৰী ডিজিজ মানে হাৰ্ট এটেক বুলি আমি যাক কওঁ তেনেকুৱা ধৰণৰ ধমনী সংক্ৰান্তীয় ৰোগ মানুহ এজনৰ উচ্চ ৰক্তচাপজনিত তেওঁলোকে ৰোগত ভুগিব পাৰে তাৰ ফলত ষ্ট্ৰোক হ'ব পাৰে ব্ৰেইনৰ ভিতৰত হেমৰেজ হৈ পেলাই মানুহ এজনৰ পক্ষাঘাত হ'ব পাৰে তাৰ উপৰি ধৰক মানুহ এজনৰ বিভিন্ন ধৰণৰ আনুষংগিক একেবাৰে মানে ধৰক বৃক্কজনিত ৰোগ বা কৰ্কট ৰোগবিলাকতো আছেই ধৰক তাৰ উপৰিও খুব সহজতে ভাগৰ লগা এইবোৰ খুব বেছিকৈ হোৱা দেখা যায় আৰু মানে এনেকুৱা হৈ যায় যে ধৰক মানুহজনে কাৰ্যক্ষমতা পৰ্যন্ত হ্ৰাস পাই যায়
আৰু শেষত মানে এনেকুৱা এটা অৱস্থা হয় যে মানুহজনে মানে ধপাতো এৰিব নোৱাৰে আৰু ধপাত এৰিলেও তেওঁ যেন এটা মৃত্যুমুখলৈ নিজকে ঠেলি দি আছে গতিকে অপশ্যনটো আচলতে মানুহজন নিজৰ মানে কমিট টু কুইট যিটো এতিয়া আমাৰ ডাব্লিউ এন টি ডিৰ যিটো থিম গতিকে যদি কোনোবাই খাই আছে তেওঁ এৰিব লাগে বহুত আছে মানে ধপাতৰ শাৰীৰিক যিবিলাক ক্ষতি সাধন হয় ডাক্তৰ মিশ্ৰ মই পুনৰ আপোনাৰ ওচৰলৈ যাম ডাক্তৰ বৈশ্য যে ডাক্তৰ মিশ্ৰই কৈছে আপুনি পূৰ্বতে ইউনিটি আহিছিলে যে বৰ্তমান মহামাৰী কোভিডৰ সময়ত কিন্তু কোভিড সংক্ৰমণৰ বাট কিছুদূৰ মুকলি কৰি দিব পাৰে ধপাত সেৱনে প্ৰধান ই কেনেকৈ হ'ব পাৰে হয় ডক্টৰ মিশ্ৰই তেখেতে কিছু উল্লেখ কৰিছে মই এটা শব্দ এটা কৈছিলোঁ যে এইটো সময়ত এই ধপাতৰ কথাটো বিশেষকৈ প্ৰাসংগিক হৈ উঠিছে এইটো একেবাৰে এষ্টাব্লিছ হৈছে যে মৰ্টেলিটি এজ হাই এজ 50% বঢ়াই দিয়ে যোনে স্মকিং কৰে একদম এডিক্টিভ স্মকিং এৰিব নোৱাৰে এৰিব নোৱাৰা মানুহ কিছুমান থাকে ন তেনেকুৱা মানুহৰ যদি ক'ভিড ইনফেকশ্যন হয় চিভিয়াৰিটিটো হয় মৰ্টেলিটি এজ হাই এজ 50% বহুখিনি বঢ়াই দিয়ে সেইটো মানে হয় এক নম্বৰ কথা সেইটোৱে দুই নম্বৰ কথাটো হৈছে যে অকল ধপাত সেৱন কৰিলে যেনেকৈ আমি সদায় ইমিউনিটিৰ কথা পাতি আছোঁ ইমিউন চেল হ'ব এণ্টিবডি হ'ব এইবিলাকতো বহুত ডিছকাশ্যন চলি আছে এণ্টিবডি ককটেইলৰ পৰা আৰম্ভ কৰি এইবিলাক আহিছেও এইবিলাক ইমিউনিটি বঢ়াবৰ কাৰণে তো এই ধপাত সেৱনৰ কাৰণে কি হয় মানুহজনৰ ইমিউনিটি বহুতখিনি ডাউন কৰি দিয়ে মানে ডিজিজ ফাইটিং যিটো বল লাগিব সেই বলটো শাৰীৰিকভাৱে ভিতৰৰ পৰা তেওঁলোক উৎপন্নই নহয় গতিকে এই যিটো ইমিউনিটি ডাউন কৰে আৰু সাধাৰণতে এজন নন স্মকাৰক যদি এটা ক'ভিড ইনফেকশ্যনো হয় বেমাৰটো হয় আৰু এজন স্মকাৰৰ যদি হয় চিভিয়াৰিটি ছাইডৰ পৰা চাব গ'লে এইজন বেছিকৈ স্মকাৰজন বেছি বিপদজনক অৱস্থাত পৰিব তেওঁ অক্সিজেন অন্যত নলগা হ'লেও এওঁ অক্সিজেন বহুত আগৰ পৰাই লাগিব অক্সিজেন লেভেলটো কমি যাব গতিকে এই ৰিলেটেড যিখিনি তেওঁৰ প্ৰব্লেম হ'ব ভেণ্টিলেটৰত যাব অমুক হ'ব এই গোটেইখিনি স্মকাৰজনৰ বেছি আৰু যিটো মৰাৰ মানে সংখ্যাটো মৰাৰ সংখ্যাটোতো গোটেই পৃথিৱীজুৰি সেইটো এতিয়া এষ্টাব্লিছ হৈছে যে স্মকিং কৰা মানুহখিনিৰ মই ক'ভিড যদি ইনফেকশ্যন হয় মৰ্টেলিটিটো 50% এইটো বাঢ়ি যায় গতিকে এইটো সময়ত এই বস্তুটো আকৌ বিশেষ প্ৰাসংগিক কৰিছে সেই গতিকে ভূৰ যিজন হেৰিত ডক্টৰ টেড্ৰোছ মহাসচিব তেওঁ এইটো মানে এইখিনি সময়তে কৈছে যে এইটোৱে ৰাইট টাইম গোটেই পৃথিৱী একগোট হ'ব লাগে এইটো হামাৰিং কৰিব লাগে আনকি 31 মে'ৰ আগৰ পৰা প্ৰায় যোৱা 15 দিন আগৰ পৰা তেওঁ ষ্টেটমেণ্ট দি আছে যে এণ্টি টবাকো ডে যেতিয়া হ'ব তেতিয়া গোটেই পৃথিৱী একগোট হৈ এইটোৰ বিৰুদ্ধে আমি এটা ডাঙৰ জনমত গঢ়ি উঠিব লাগে আৰু ইয়াৰ ভয়াৱহটো একেবাৰে এৱাৰনেছ প্ৰগ্ৰেম এটা কৰি লৈ চবৰ মনত এইটো সোমাই দিব লাগে এইটো কিছু পৰীক্ষাৰ কাম হৈছে এই যদি এণ্টি টবাকো ডে এই গোটেই বিশ্বত কিন্তু এটা আলোড়নৰ নিচিনাকৈ এইটো আহি আছে আৰু কিছু সুখৰ বিষয় যে দূৰৰ পৰা পাব্লিছ হোৱা বিভিন্ন তাত ওলাইছে যে নতুন চাম যিটো নতুন জেনেৰেশ্যন যিবিলাক আহি আছে এতিয়া সেই নতুন জেনেৰেশ্যনত কিন্তু স্মকিঙৰ যিটো হাৰ আমি লক্ষ্য কৰিছোঁ এতিয়া আমাৰ গুৱাহাটীত স্মকিঙৰ হাৰটো কিন্তু বহুখিনি কমিছে কিন্তু যদি গুৱাহাটীৰ বা অসম বা ভাৰতবৰ্ষৰ যে প্ৰেক্ষাপটত চাওঁ স্মকিংটো কিছু কমিছে এইটো হয় কিন্তু নন স্মকিং টবাকো আকৌ ঘুটকা কৰিও খাব পাৰি এই চাধা কৰি চুক্তি কৰিও খাব পাৰি গতিকে এই যিটো নন স্মকিং টবাকো এইটো কিন্তু কিছু আকৌ বাঢ়িছে সেইটো আপুনি লক্ষ্য কৰিছে যে আমি খুটকা জাতীয় বস্তুৰ বা ভৱনটো বহুত বাঢ়িছে আৰু সেইটোও মানে সেইটোও এটা কথা যে অকল যে স্মকিংটোহে নহ'ব সেনেকুৱা নহয় গতিকে এই কথাটো আমি লক্ষ্য ৰাখিব লাগিব কিন্তু ক'ভিড পৰিপ্ৰেক্ষিতত মই এইটো কথাই কওঁ যে একদম ডেফিনেটলি এইটো একেবাৰে সঠিকভাৱে এইটো নিশ্চিত হৈছে যে ধপাত খোৱা মানুহখিনিৰ ভিতৰত ক'ভিড ইনফেকশ্যন হোৱাৰ সহজে হয় কাৰণ ইমিউনিটি কমি থাকে আৰু যদি এবাৰ ইনফেকশ্যন হয় তেতিয়া তেওঁৰ মানে মৃত্যুৰ সংখ্যাৰ হাৰটো অতি বেছি হয় গতিকে এই কথাটো সকলোৱে মনত ৰাখিব লাগিব আৰু ক'ভিডৰ যদি নহয় চাব ক'ভিড নহ'লেও কিন্তু এইটো কথা মানে বছৰৰ শেষত যিটো ক'ভিড মানে হুৰ তথ্য ওলাই ইয়াত পৰে যে গোটেই এটা বছৰত গোটেই পৃথিৱীজুৰি 80 লাখ মানুহ ধপাতজনিত কাৰণত মৃত্যু হয় আৰু তাৰ ভিতৰত এইটো আৰু এইটো ডাইৰেক্ট মৃত্যু এইটো আৰু ধপাত নোখোৱাকৈ ইনডাইৰেক্ট আৰু হয় প্ৰায় 6 লাখ মানুহ 6-7 লাখ মানুহ তাৰমানে মই ধৰক মই নিজে স্মকিং নাখাওঁ ওচৰে পাজৰে যিবিলাক মানুহে খাই থাকে যিটো ইনডাইৰেক্ট স্মকিং বুলি কয় যেনেকৈ ঘৰখনত যদি এজন মুৰব্বীয়ে খায় তেওঁ ল'ৰা ছোৱালীটো ইনডাইৰেক্ট স্মকাৰৰ নিচিনা হৈ যায় তেনেকুৱা আকৌ মানে বৃহৎ সংখ্যক মানুহৰ মৃত্যু হয় গতিকে এই কথাটো নিজৰতো হয়ে আৰু যে সমাজৰ আশে পাশে থকা মানুহখিনিৰো অন্যায় হয় এই কথাটো সকলোৱে বুজি চালে এইটো হয়তো এই যে কুইট মানে কমিট টু কুইট যিটো এটা শ্লোগান আৰম্ভ হৈছে আমি এৰিম বুলি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে এই কথাটোত তেতিয়াহ'লে মহত্বপূৰ্ণ হৈ উঠিব হয়
আমার এই ধপাত বিরোধী চিন্তা চর্চার এই আলোচনা অব্যাহত থাকবে, কিন্তু তার মাজতে লব লাগবে চমু বিরতি। বিরতির পিছত পুনর্ভতি আইসো আমার এই আলোচনার মাজলে ডাক্তার শ্রাবণা মিশ্র, যে আমার উত্তর অসম তথা উত্তর পূবত ধপাতৰ পৰা কিমান শতাংশ লোক কর্কটত আক্রান্ত হয়, কারণ আমি প্রায় খবর তথ্য পাই থাকো যে এই অঞ্চলত বৃহৎ সংখ্যক লোক আক্রান্ত হয় ধপাতৰ পৰা কর্কট রোগত। এতিয়া আপুনি যিটো সুধিছে, মই আগতে এবাৰ কৈছোঁ যে আমাৰ ইয়াতে প্ৰায় 50% কৰ্কট ৰোগ পুৰুষৰ ক্ষেত্ৰত ধপাতজনিত আৰু মহিলাৰ ক্ষেত্ৰত প্ৰায় 25% কৰ্কট ৰোগ ধপাতজনিত। কিন্তু আমাৰ আকৌ সেইটো এটা হয় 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 মই পি চি আৰ টিমক ডাক্তৰ মিশ্ৰৰ লগত ধপাতজনিত আছিলে। হয় ডাক্তৰ মিশ্ৰ, যে এতিয়া আমি ধপাতৰ প্ৰবল খোৱাৰ প্ৰৱণতা এৰাই চলিবলৈ হ'লে যিকোনো এজন ব্যক্তিয়ে প্ৰধানতঃ যিহেতু নাখাওঁ বুলিলে খাই থকা মানুহ এগৰাকীৰ দেহত তাৰ প্ৰয়োজনীয়তা তেওঁ অনুভৱ কৰে, সেইকাৰণে খাই থাকে। যে কেনেকৈ ধপাতৰ পৰা এৰাই থাকিব এৰাব এৰুৱাব পাৰি সেইটো ডাঙৰ কথা। এতিয়া সেইটো ডাঙৰ কথা কথা হৈছে কি, যে ধপাতটো একচুৱেলি ধপাতটো যিটো মানে এই যে এডিকশ্যন, যিটো সেই এডিকশ্যনটো তাৰমানে এইকাৰণেই হয় কাৰণ তাতে নিকটিন বুলি এটা সামগ্ৰী বস্তু এটা থাকে, পদাৰ্থ এটা থাকে। গতিকে সেই পদাৰ্থটোৰ কাৰণে কি হয়, তেজত মানে সেই বস্তুটো মিক্স হৈ যায়, গৈ পেলাই ব্ৰেইনলৈকে গৈ পায়, গৈ পেলাই ডোপামিন নৰএড্ৰেনালিন জাতীয় মানে বৰ আনন্দদায়ক কিছুমান হৰম'নৰ নিচিনা ৰিলিজ হয়। গতিকে তেওঁলোকে ঘপকৈ বস্তুটো এৰিব নোৱাৰে সাধাৰণতে, কিন্তু যদি তেওঁ দৃঢ় বিশ্বাস থাকে তেতিয়াহ'লে আমাৰ মতে কিন্তু আমি কোল্ড টাৰ্কি মেথড তাৰমানে কুইট এডভান্স সেইটো আমি চবতকৈ ভাল বুলিয়ে কওঁ। মানে এৰিলোঁ, নাখাওঁ মানে নাখাওঁ, যি হ'ব হ'ব, নাখাওঁ মানে নাখাওঁ। কিয়নো এজন মানুহে ধপাত এৰাৰ পিছত কিন্তু তেওঁৰ আনুষংগিক বহু ধৰণৰ কিছুমান শাৰীৰিক কিছুমান তেওঁৰ লক্ষণে দেখা দিব পাৰে, যেনে তেওঁ টোপনি নহা, ডিষ্টাৰ্বড মাইণ্ড, এইবিলাক কিছুমান হ'ব পাৰে। গতিকে সেইবোৰৰ পৰা তেওঁৰ লক্ষ্য সেইবোৰৰ পৰা তেওঁ বাচি থাকিবৰ কাৰণে তেওঁ কেতিয়াবা লাহে লাহে টেপাৰ অফ কৰা, যিটো মানে লাহে লাহে টেপাৰিং অফ কৰি পেলাই তেওঁ বস্তুটো এৰিব পাৰে। আৰু এইখিনিতে মই এটা কথা জনাবলৈ বৰ সুখী হৈছোঁ যে আমাৰ ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কৰ্কট প্ৰতিষ্ঠানত এটা ৰিজনেল ছেটেলাইট টবেক চেণ্টাৰ অফ টবেক' কুইটলাইন ছাৰ্ভিচেছ, এইটো 2018 চনৰ পৰাই সেইটো আমাৰ ইয়াতে কাৰ্যকৰী হিচাপে মানে আৰম্ভ হৈছে। আৰু এইটোৱে আমাৰ উত্তৰ পূৰ্বাঞ্চল, ৱেষ্ট বেংগল আৰু উৰিষ্যাৰ গোটেইখিনি যিখিনি মানুহে বিচাৰে আমাৰ তাত কল কৰিলেই তেওঁলোকক এইবিলাক বস্তু এৰাই চলিবলৈ আমি সহায় কৰি দিওঁ। এইটো এটা টোল ফ্ৰী নাম্বাৰ, আপোনালোকৰ যাতাৰ্থে কওঁ যে প্ৰত্যেকটো চিগাৰেটৰ ওপৰত এই টোল ফ্ৰী নাম্বাৰ লিখা আছে, প্ৰত্যেকটো ধপাতৰ পেকেটৰ ওপৰত এই টোল ফ্ৰী নাম্বাৰ পাব, তথাপিও আপোনালোকৰ স্ক্ৰীণতো যাতে এবাৰ ডিছপ্লে কৰি দিয়ে সেইটো কাৰণে মই ৰিকুৱেষ্ট কৰিম। আৰু তাৰোপৰি আমাৰ টবেকৰ ক্ষেত্ৰত আমাৰ নৰ্থ ইষ্টত যে কাম হোৱা নাই তেনেকুৱা নহয়, যথেষ্টখিনি কাম কৰি আছে সকলোৱে মিলি পেলাই, ষ্টেট টবেকো কণ্ট্ৰল চেল বা বিভিন্ন ধৰণৰ এন জি অ'জ বহুতেই। আৰু মই জনাবলৈ পাই অতি সুখী যে আমাৰ ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কৰ্কট প্ৰতিষ্ঠানে এইবাৰ ৱৰ্ল্ড ন' টবেকো ডেৰ যিটো এৱাৰ্ড মানে ৰিজনেল ডিৰেক্টৰ স্পেচিয়েল এৱাৰ্ড যিটো, সেইটো আমাৰ ডক্টৰ বি বৰুৱালৈ বিশ্ব স্বাস্থ্য সংস্থাই আগবঢ়াইছে, 31 দিছে আজিৰ দিনত মানে। গতিকে কামটো চলিয়ে আছে, কিন্তু খালি মানে কথা হৈছে কি, কুইট কৰিবৰ কাৰণে মানুহজনৰ নিজৰ বহুত ইচ্ছা লাগিব। আৰু আপুনি জানিবলৈ পাই আচৰিত হ'ব যে বহু মানুহে কিন্তু এৰিব বিচাৰে, মানে বহুত এৰিব বিচাৰে, কিন্তু ডিটাৰ্মিনেশ্যন নাথাকিলে কিন্তু আমি হেল্প কৰিলেও তেওঁ হয়তো এৰিব, কিন্তু আকৌ ৰিলাপ্সৰ চান্সেছ থাকে। গতিকে তেওঁ পৰাপক্ষত খুব দৃঢ় হ'ব লাগে। আপুনি শুনি আচৰিত হ'ব যে আমি 7-8 লাখ কল আমাৰ চেণ্টাৰত আহিছে এতিয়ালৈকে, আমাৰ যিটো কুইট লাইন, তাৰে প্ৰায় 5 লাখ কাউন্সেলিং হৈছে আৰু হাজাৰ হাজাৰ মানুহে এৰিছেও। কিন্তু সেইটো আমাৰ বৰ দীঘলীয়া এটা, ধৰক বৰ কষ্ট কৰি পেলাই তেওঁলোকক আমি এৰুৱাব লাগে, কিন্তু যিখিনি ধৰক খুব ডিটাৰমাইন তেওঁলোকক খুব সহজতে আমি এৰুৱাব পাৰোঁ। গতিকে সেইটো বস্তু মানে বহুখিনি মানুহজনৰ ওপৰতো নিৰ্ভৰ কৰে। হয়,
ডাক্তৰ বৈশ্য যে এতিয়া যেতু মানে অকল ধূমপান কৰাই নহয় যে আজিকালি গুটখা এনেকুৱা বহুত মছলা জাতীয় খায় যে আৰু এই গুটখা আদি খাই তাতে এটা দুটা পার্থক্য আমাৰ সমাজতে দেখা গৈছে স্বাভাৱিকতে সিগারেটটো লড়া যুবক বা পুরুষ সকলে খাইছিলে আর কিন্তু তার কোনোবাই মহিলায় খাইছিলে বেলেগ কথা কিন্তু গুটখা লড়া ছোৱালী সকলে গুটখা খায় সেইফালে দিও কিন্তু ধপাতর সেবন ধূমপানের বাহিরে আন দিশে দি আমার সমাজত বাহি গৈছে বৈশ্য হয় সেইটো মানে অতি উদ্বেগজনকভাবে এটা লক্ষ্য করার বিষয় হয়েছে যে স্মোকিংটো আমি কৈছো যে কিছু হয়তো আমার চকুত পড়েছে স্মোকিংটো কমিছে কিন্তু মানে অতি আচরিত ধরনের নন স্মোকিং টোবাকোহে মানে যে কনজামশন সেইটা কিন্তু মুঠেও কমা নাই সেইটা কিন্তু বহুত বাড়িছে আপনি কোয়ার নিচিনক লড়াটো ডেকা বয়সের লড়া বা যিকোনো মানে ডেকা বলে নকাম প্রায় সব বয়সের লড়াই মানে তেনে নন স্মোকিং থপাত এই সেবন করে বিশেষ ছোৱালী বহুত দেখিছো ছোৱালী বহুত দেখিছো আর এইটোর কিছু সামাজিক নুইসেন্স হয়েছে তারমানে এই যে মুখত চাড়াটো খাই চাড়াটো খাই এটা মানে লেলাৱতি সৃষ্টি হয় আর যত তত মানে নোচোয়াকৈ পেলাই দিয়ে এইটো পেলাই দিয়ার গোটে কি হয়েছে গোটেই আপনি দেখিছে ডিভাইডার বিলাক রং করার পিছতে দুদিন পিছতে তাক কেনেকুৱা অবস্থা করে দিয়ে এইটো আপনি ড্রাইভার হ্যান্ডিম্যানক কৰি লোক নয় তাত থাকা যেবিলাক প্যাসেঞ্জার যাত্রী তেওঁলোকৰ পৰাও বহুত বহুতে পেলাই আর সেই যাত্রীবিলাক যে একেবারে সকলে নাজানে সকলেই শিক্ষিত তেনেকুৱা নহয় কলেজিয়া লড়া ছোৱালীৰ পৰা আৰম্ভ কৰি চাকরি বাকরি করা জনসাধারণ সকলবিলাক আছে তো এই যে খুটকা বা নন স্মোকিং মানে টোবাকো যে সেবন এইটোর কিন্তু যথেষ্ট বাড়িছে আর এইটো যথেষ্ট নুইসেন্স আরম্ভ হয়েছে আর এইটো আমার রাষ্ট্র চকুত পড়েছে আমার গভর্নমেন্টের চকুত পড়েছে ফাইন দিবর কারণে কিছু মানে ফাইনের ব্যবস্থাও করেছে তার ফলকও আনি দিছে যে রাস্তার যদি থু পেলায় 100 টাকা দিব লাগবে নাই 50 টাকা দিব লাগবে এটা আছে কিন্তু এইটো কোনে প্রযোজ্য করব আর এই প্রযোজ্য করা সহজ কথাও নয় কারণ থুটো পেলায় তাতে রখি না থাকে তো বলে মানুষ তার প্রত্যেকজনের পিছিয়ে পিছিয়ে কোনে লাগবে সেইটো নিজের যদি সজাগতা না থাকে বা একটা রাজহুয়া বস্তুর প্রতি যদি নিজের ভাব না থাকে সেইটোতো কেতিয়াও সম্ভব নহব মই অন্য এটা দিশ কৈছো আকৌ কোভিডৰ নিচিনা কথাটো কৈছো যে এই প্ৰসংগ সময়ত আকৌ কিয় প্ৰসংগী হৈছে য'ত ত'ত স্পিডিং কৰাৰ পিছত কিয় মুখৰ লেলাওটো য'ত ত'তে পেলাই দিয়ে আৰু আমি সকলোৱে জানো এইটো নাক বা মুখৰে এইটো আমাৰ কৰোণা ভাইৰাছটোৰ প্ৰধান ৰোগটো সেইটোৱে নাকেৰে বা মুখেৰে ভিতৰত যায় এইটো যদি হয় য'তে ত'তে যদি হয় মানুহজনৰ যদি ইনফেকশ্যন থাকে সেইটোতো য'তে বোলে বিয়পাই পেলাই দিয়ে হয় এই এই যদি বিয়পাই পেলাই দিয়ে এইটোতো এটা মানে ডাঙৰ ক্ৰাইম এটা এইটো সামাজিক ব্যাধিৰ নিচিনা অৱস্থা হৈছে এইটো কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰি সেইটো কথা আমি সকলোৱে মানে মন কৰিব লাগিব তাতকৈও যিবিলাকে এই কামটো কৰে তেওঁলোকৰ মনৰ ভিতৰৰ পৰা এই মানে বস্তুটো আহিব লাগিব এইটো যদি নাহে আৰু এইটো আমি আমি মানে পঢ়ি থকা ল'ৰা ছোৱালীৰ পৰা যিবিলাক খোৱা আৰম্ভ কৰিছে তেওঁলোকে কলেজ লেভেললৈ যোৱালৈ মই বহুত মানুহেই পাইছোঁ যে মুখত কেঞ্চাৰ হয় ডেকা ল'ৰা একে 60-70 বছৰ নহয় 40-45 বছৰ 35 বছৰ তেনেকুৱা হয় আৰু তেওঁ তেতিয়াও তেওঁ গম পায় যে এইটো মই অমুক খোৱা গতিকে হৈছে তেতিয়া হয়তো ৰিপেণ্ট আহে এটা এটা অনুশোচনা আহিছে কিন্তু অনুশোচনা আহিলেও কেতিয়াবা অনুশোচনাৰ বা পৰিসমনতে হাতৰ পৰা বাহিৰ হৈ যায় এইটো আকৌ হেল্প কৰিব নোৱাৰা অৱস্থা লৈ যায় বাকীটো স্মোকিঙৰ কাৰণে ক'লোঁ যে মই যিহেতু নিউৰ'ছাইন্সৰ মানুহ মই গম পাইছোঁ যে ষ্ট্ৰোক এটা মেজৰ কজ আৰু যিমান ষ্ট্ৰোক হয় তাৰে মোটামুটি 40% স্মোকটো স্মোকিং কৰা মানুহৰ লগতে এছ'চিয়েটেড হৈ থাকে সেইটোৰ পৰা এইটো ডাইৰেক্ট কজ ইনডাইৰেক্ট কজটো আৰু বহুত আছে যে ডাইৰেক্ট ষ্ট্ৰোকটো হয়ে হাৰ্টৰে হওক বা ব্ৰেইনৰে হওক এই ষ্ট্ৰোক এটা হয় আৰু এইটো এটা প্ৰিভেণ্টেবল কজ তাৰপিছতো স্মোক কৰাৰ পিছৰ পৰা আমি ইতিমধ্যে বহুখিনি কথা আমি উল্লেখ কৰিছোঁ আৰু তাতকৈ আচৰিত কথাতে প্ৰিমিচিয়'ৰ ডেথ প্ৰিমিচিয়'ৰ ডেট গোটেই বিশ্বতে 1960 চনতে নেচাৰত মানে পাব্লিছ হৈছিল প্ৰথম আছে যে 70 বছৰৰ আগতে প্ৰিমিচিয়'ৰ ডেট হোৱাৰ মেক্সিমাম মানুহ 60% মানুহ স্মোকাৰৰ লগত সম্পৰ্ক আছে যে স্মোকাৰৰ লগত প্ৰথমতে হুৱে এই কথাটো মানি লোৱা নাছিলে মই অকণমান হিষ্ট্ৰী পিনে বাৰে বাৰে আহি আছোঁ হিষ্ট্ৰীয়ে প্ৰথমতে লিখিছিলে এইটো এটা এছ'চিয়েটেড কজ বুলি কৈছিলে এছ'চিয়েটেড কজ স্মোকাৰ এইটো নট এ ডাইৰেক্ট এফেক্টিং ফেক্টৰ প্ৰথমতে সেনেকৈ মানি আছিলোঁ 60 চনমানলৈ 60 চনৰ পিছত যেতিয়া গোটেই মেডিকেল ফেটাৰ্নিটিয়ে কেৱল বহুত পেপাৰ পাব্লিছ কৰিলে তেতিয়াৰ পৰা একচেপ্ট কৰিব ধৰিলে দিছ ইজ ওৱান অফ দ্য ডাইৰেক্ট কজ অফ প্ৰিমিচিয়'ৰ ডেথ প্ৰিমিচিয়'ৰ ডেথ যে হয় 70 বছৰ আগতে মৃত্যু হয় এইটো এটা এষ্টাব্লিছ ফেক্ট গতিকে এই গোটেইখিনি কথা যদি আমি চালি জাৰি চাওঁ যে এইটোৰ বিষয়ে আমি এটা গণ আন্দোলন যিটো আৰম্ভ হৈছে বা গণ জাগৰণ বুলিয়ে কৈছোঁ এই ঘৰত সকলোৱে উজান দিব লাগে উজান দিবৰ কাৰণে এটাই উপায় মই নিজে নাখাওঁ
মোর লড়া ছিল মানে খাব নিদিও এটলিস্ট মানে ঘরখন যদি মানে সেইটা করো মোর ঘরখানে ওসর দুখন ঘরক এই ইনফ্লুয়েস করব হেনে গোটে গোটে সমাজলে এই বস্তু বিচার যাব কিন্তু যদি মই ধর নিজেও খাও এনে যদি কই থাকো ধপাত নাহ খাব না লাগে বলি কও তো কোনে মানিব আতরি থাকার এক জন আন্দোলনের অংশীদার আমি প্রতিজনে হব লাগিব তেতিয়াহে ধপাতর ব্যবহার নাইকিয়া হব আমার সমাজত আর আমি সকল মানব জাতি রক্ষা করিম আমার এই আলোচনা অব্যাহত থাকিব তার মাজতে লব লাগিব চমু বিরতি বিরতির পিছত পুনর্ভতি আইছো আমার এই আলোচনার মাজলে ডাক্তার শ্রাবণা মিশ্র আমার সমাজত বিশেষকে অসম তথা উত্তর পূবত পরম্পরাগতভাবে ধপাত খোয়া সেয়া মানে আগর বিড়ি খাইছিলে সাদা খাইছিলে এটা পরম্পরাগতভাবে আমার মানুষের এটা অভ্যাস আসে আমার কি নৃগোষ্ঠীয় দিক বা আন কিছু দিকরপ্রায় আমার এই পরম্পরাগত ধপাত খোয়ার প্রবণতা আমার অঞ্চলত আছিল নেকি এইটো আমার একচুয়ালি সেইটো কারণে বেশি আমার সমস্যা এটা হয়েছে কারণ এইটো আমার কাস্টমত সুমাই আছে আমার কালচারত সুমাই আছে টবেকোর যেটো মানে ধরক খোয়ার যেটো হেয়া সেইটো তারমানে আমার কাস্টমত আমার কালচারত আছে সেইকাৰণে সেই বস্তুটো খুব মানে অসুবিধা হয়েছে আমার কন্ট্রোল করাত সেইটো এটা হয় আপনি যেটো কৈছে সেইটো একচুয়ালি দ্যাটস আ বিগ প্রবলেম আর এইখিনিতে মই এটা কথা কব বিচাৰিছো এটা নাম্বার মই ইয়াতে আপনাদের জানাব বিচাৰিছো 1800112356 সেইটো হৈছে যে যিসকলে ব্যবহাৰ কৰি আছে তেওঁলোকে যদি এই বস্তুটো যদি এৰিব বিচাৰে তেতিয়াহ'লে এইটো নাম্বাৰত কল কৰিব পাৰে কাৰণ এইটো হৈছে এটা টোল ফ্রি নাম্বাৰ এইটো এটা হেল্পলাইন নাম্বাৰ টবেকো কুইটৰ কাৰণে হেল্পলাইন নাম্বাৰ আৰু আমাৰ আনকি ৰিজনেল টবেকো কুইটলাইন এটা আমাৰ বিবৰা কেঞ্চাৰ ইনষ্টিটিউটতো আছে গতিকে এই নাম্বাৰটো যদি কৰে তেতিয়াহ'লে তেওঁলোকক খুব ধুনীয়াকৈ এটা খুব নিয়মৰ মাজেৰে তেওঁলোকক এই মানে ধপাতৰ যিটো ব্যৱহাৰ তাৰপৰা আঁতৰাই অনাত আমাৰ কাউন্সিলৰ্ছবিলাকে সহায় কৰে ইতিমধ্যে আমি যথেষ্টখিনি পাইছোঁ মানে যিহেতু এইটো কালচাৰৰ লগত জড়িত হৈ আছে সৰুৰ পৰা এইটো বস্তু আমি দেখি দেখি মানুহবিলাক ইউজ টু গতিকে সেই বস্তুটো এৰুৱাবলৈ হয়তো আৰু তেওঁলোকক ওপৰৰ সহায়ৰ প্ৰয়োজন হয় কিছুমান গতিকে সেই ক্ষেত্ৰত মই ভাবোঁ তেওঁলোকক কাউন্সিলিঙৰ প্ৰয়োজন হ'ব পাৰে হয় নিশ্চিত কাউন্সিলিঙৰ প্ৰয়োজন হ'ব ডাক্তৰ বৈশ্য যে ধপাত আমি পৰম্পৰাগতভাৱে আমাৰ মানে দৈনন্দিন জীৱনৰ এক অংগই হৈ আছিলে প্ৰায় প্ৰতিঘৰ মানুহ আমাৰ এই অঞ্চলত কি এটা পৰম্পৰাগত কথা আছিলে ধপাত খেতিয়ে কৰিছিলে হয় আৰু পৃথিৱী জুৰিয়ে এইটো এটা হেৰি আহিছিলে এতিয়া সেই গতিকে মই অকণমান এটা কথা উল্লেখ কৰিছোঁ যে ধপাত বিৰোধী যিটো আন্দোলন বা হুৰ ফালৰ পৰা যিটো সজাগতা এই 31 তাৰিখে কৰিছে বা বছৰৰ বিভিন্ন ঠাইত বিভিন্ন সময়তে চলি থাকে কিন্তু ইয়াৰ লগে লগে এণ্টি কেম্পেইনৰ এটা গ্ৰুপ এটা আছে এণ্টি কেম্পেইন গ্ৰুপ আছে তাৰমানে ধপাত মানে নালাগে আৰু ধপাত লাগে বুলি মানে এইটো যদিও সেইটো বৰ ষ্ট্ৰং নহয় কিন্তু এণ্টি মানে কেম্পেইন গ্ৰুপ এটাও আছে এণ্টি কেম্পেইন গ্ৰুপটো তেনেকুৱা যে তাত কেইবাটাও কম্পনেণ্ট আছে এটা কম্পনেণ্ট আছে যে ইউজাৰ ইউজাৰ যোনে খায় এই খোৱাখিনিৰ ভিতৰত মানে কিছুমান বৰ ডাঙৰ অৰ্গেনাইজেশ্যন নহয় সৰু সৰু ঠাইত এইটো আৰম্ভ হৈছে আকৌ আমেৰিকাৰ পৰাই আমেৰিকাৰ পৰাই কৈছে এইটো মানে হিউমেন ৰাইট যিটো মই প্লিজাৰ টু মানে ৰাইট টু প্লিজাৰ মোৰ মানে সন্তুষ্টি লোৱাটো মোৰ এটা অধিকাৰ ৰাইট টু প্লিজাৰ বুলি কৈছে যে মই এইটো অধিকাৰ যে মই এইটো খাই ভাল পাওঁ মই এইটো ৰাইট প্লিজাৰ তেনেকুৱা গ্ৰুপৰ কিছুমান মানে এটা গ্ৰুপ এটা ওলাইছে তেওঁলোকে সেইটো কয় আৰু এটা গ্ৰুপ ওলাইছে যে দিছ ইজ মানে এগেইনষ্ট আৱাৰ কাষ্টম সেইটো কথা আপুনি উল্লেখ কৰিছে যে বিভিন্ন কাষ্টমত আছে বিভিন্ন ট্ৰাইবছত আছে যে থপাতটো জন্মৰ পৰা যেনেকৈ বিভিন্ন ট্ৰাইবৰ ভিতৰত আছে যে মদ খোৱাটো এটা কাষ্টম তো এই ধৰণৰ কথাটোত ওলাই যায় যে আমাৰ কাষ্টমত ওপৰত আঘাত হৈছে এই কথাটোত মানে ওলাই গৈ তেওঁলোকে এইটোৰ বিৰোধিতা কৰি আহিছে বেলেগ বেলেগ কম্পনেণ্টকেইটো আপুনি জানে এটাতো গ্ৰোৱাৰ এটা আছে যোনে এই প্ৰডিউচ কৰে আফিং প্ৰডিউচ কৰা থপাত প্ৰডিউচ কৰা কিছুমান কাণ্ট্ৰি আছে বা কিছুমান ষ্টেট আছে তেওঁৰ মেইন ৰিচৰ্চ যেনেকৈ আমাৰ পৰচী মানে আমাৰ ওচৰতে থকা পাকিস্তানৰ আফগানিস্তানত একেবাৰে আফিঙৰ যোৱা বছৰ অসমতো আফিং খেতি ধ্বংস কৰিছিলে এই যিটো গ্ৰোৱাৰ শ্ৰেণী আছে মানে গ্ৰ' কৰা যিটো মানে তেওঁৰ উৎপাদক কৰা যিটো মানে মানুহ আছে তেওঁলোকৰ ফলত কিছু ৰেজিষ্টেঞ্চ এটা গ্ৰুপ এটা আছে তাৰপিছত মেইন ডাঙৰ যিটো ৰেজিষ্টেঞ্চটো মানে আছে এটা ইণ্ডাষ্ট্ৰি যেনেকৈ আমাৰ ইণ্ডিয়াততো এটা ইণ্ডাষ্ট্ৰি যেনে ITC ইণ্ডিয়ান টবাকো কোম্পানী যিটো ITC কোম্পানী যদিও তেওঁলোকৰ টবাকোটো লাহে লাহে বন্ধ কৰি বেলেগ বেলেগ ডাইভাৰ্চিফিকেশ্যন গুচি গৈছে বেলেগ বেলেগ লাইনত বিজনেছটো
तथा बेलेग जनेके माने डांगर डांगर ग्रुप आछे फाइजारर नाम तो बहुत विख्यात औषधर कारणे किन्तु फाइजारर एटा डिविजन आछे आको थपार प्रोड्यूस करे किन्तु फाइजारे थपार प्रोड्यूस करिले एटा मय आजि एखन आपनर टक्सो आरगत न्यूज एखन चालू तेओ लोके आको एंटी कैम्पेन जितु आरो माने एंटी टोबाको डेर जितु कैम्पेन तातो तेओ लोके बहुत बिलियन दि सहाय करिसे अन्य हाथी तेओ लोके थपार तो प्रोड्यूस करे गए इंडास्ट्री फल किसान अकान रेजिस्टेन्स आए तार विभिन्न थपार प्रड्यूसर कर मानू इंडास्ट्री लबीबी विभिन्न गवर्नमेंटर किसान पुलिस तो वेलफेयर सही स्कीम थ्रु दिए हेल्प कर गए तेने प्रेसार दी चेस्टा कर गवर्नमेंटे एक बार स्ट्रंग हम नागे अकान रिल्स हम लगे एने एंटी ग्रुप बहुखि आसे तथा यू कथा एक बारे सत्य जिमान एंटी केम्पेनर ग्रुप नाथक अर्गेनाइज वे हूर फल जी धरण चलि विभिन्न देशे जी पदक्षेप लैसे यू कि बहुत भाव विस्तारित और समग्र पृथ्वी जनसाधारण बुझी उठी से थपात जो अनिष्टकर स्वास्थ्यर प्रति मानसिक भावे गोटेखिन आर्थिक भावे स्वास्थ्य बेहतर मैंने आर्थिक आर्थिक अवस्था बेहतर हुआ गोटेखिन मैं इतने एफेक्ट कर गति के मैं भाँ एंटी ग्रुपे लगे थकिले बेसि आम बस कबू कर डॉक्टर मिश्र आम धपात विरोधी अभियान और कि शक्तिशाली और विशेषक मान सर्वसाधारण मानुर स्तर लाभ पारे आम कि उचित भी भाँ आपुनी आपनालोकर इन्स्टिट्यूटर कथा कैसे किंतु इक बृहत् एक जनसचेतनतार आंदोलन हिसाब आम गढ़ी तुल लगे यू आसलते आम सकुए एक लगे काम करी क्या है प्रथम एक्सुअल आम यू एने के भाव नाले आम बेलेगर कारण यू आम निजर कारण कारण आम जो खासी तैयार आम निजक ध्वस कर निजक ध्वस कर उपरी आम ध्वस कर शिक नतून प्रजन्म गति के व्यक्तिरपा गई पे समाज ला ला गोटे गोटे सकोरे हाथे हाथ धुरी थिय हे जो क्या है तमें यू धरक मानु मानने करव्य निजर लब लगे करव्य लब लगे आम हस्पिटल आम इन्स्टिट्यूशने जथेष टबेको कंट्रोलर कारण तार कारण एवार्डो पासे कष्ट आम स्टेट टबेको चाले बैदे है ये जनसचेतनतार आंदोलन आम लगे आपुन उल्लेख कर दौरे आपुनी इतिम्य बहुक गुरुत्वपूर्ण दिश उनुकिया दिले और इरियते आम धपात विरोधी आंदोलन शक्तिशाली रूप निब लगे डॉक्टर श्रावणा मिश्र डांगरिया आपना के मुहूर्त धन्यवाद जानसो डॉक्टर बैश्य जे आम जनसचेतनतार आंदोलन हिसाब से गढ़ार कथा कह आसो है जनसचेतनतार आंदोलन गढ़ आम बर्तमानतको कि पदक्षेप लब लगे तार आगते मैं एट कथ पाती लो आपुन उल्लेख करेंचल परम्परागत भावे धपात मानने काखरिया म्यानमार म्यानमार पार्श्वर्ती आम मणिपुर अरुणाचल तो जो बस आनक आम उजनी অসমৰ অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চলত আফিং খেতি বন্ধ কৰা হৈছে নামনি অসমত আপোনাৰ বৰপেটা জিলাত ভাং খেতি উচ্ছেদ কৰা হৈছে এবোৰ কিন্তু আজি দিনতো ভাঙৰ খেতি এনেকুৱাবোৰ আমাৰ অসমতে হৈ আছে এই ক্ষেত্ৰত আমি কি সামাজিকভাৱে কি ব্যৱস্থা লব লাগিব হেইটো হয় এই যে ভাঙৰ পৰা ঢপাটৰ পৰা যে অনিষ্ট হয় এই কথাটোত মানে সকলোৱে মানে গাঁৱে ভূয়ে বহেক স্কুল বিলাকত মই তো ভাবোঁ স্কুল বিলাকত এনেকুৱা এটা মানে মাহত এটা প্ৰগ্ৰাম এটা হবই লাগে অৰ্গেনাইজড হয় মানে স্কুলৰ পৰা গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা অৰ্গেনাইজ হৈ হবই লাগে কাৰণ প্ৰথম থপাত খাবলৈ শিকে যেনেকে এটো হয় প্ৰথমতে চিকেটডাল প্ৰথম তুলনাতে মেট্ৰিক পাছ কৰাৰ পিছতে বা তেনেকুৱা বয়সতে সেইটো বয়সতে খাবলৈ মন যায় গতিকে এই যে অনিষ্টকাৰী বস্তু यू जो स्वास्थ्य के क्षति मानसिक भाव कि क्षति कथा बुझा कारण स्कूल लेवलते और जीवन स्कूलों ना जाए गाँव पंचायत गाँव लेवल यू बस्तु मैं व्यापक प्रचार कर लगे मोर फल मैं मैं सजेशन और जीवन ठाईत जनेक खेती जनेकनी धपातर खेती कर तो मैं निजे देखी आम गाँव धपातर खेती करे एट बहुत ठाईत भांगर खेती कर आनक भांगर सही कूमलिया पात तो भाजी एट आंजा हिसाब खासी खाई कि जानी
তো এই যে ধরনের এইবিলা কথা যে এইটোর পরাই গই যে এটু অনিষ্ট করে তো এই কথা তো গাওয়ে হয়ে এই কথা তো এই কথা মানুহর মানুহলৈ লৈ যাব লাগে এটু অকলে যদি কাগজ পত্র বা এনে কথা টিভিস বা এনে কথা আবদ্ধ হই থাকে এই বস্তুটো মানুহর মাঝলৈ আমি লৈ যাব পাৰিব লাগিব আমাৰ লগত সংযুক্ত হৈছে ন্যাশনাল টবাকো কন্ট্রোল প্রোগ্রামের অসমৰ নডেল বিষয়া ডাক্তর অরুন্ধতী ডেকা। ডাক্তর অরুন্ধতী ডেকা ডাঙরিয়ানী, আপনাকে আমার এই অনুষ্ঠানলৈ স্বাগতম জানাইছো। আজি ধপাত বিরোধী দিবসৰ দিনা প্রথমে আপুনি জনসাধারণলৈ কি আহ্বান জনাব ডাক্তর ডেকা? নমস্কার, আজি বিশ্ব হয় নমস্কার নমস্কার হয় শুনিছেনে? হয় শুনি আছো, কক বাইদেউ কক। নমস্কার, হয় আমি শুনি আছো, আপনি কক। আজি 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 বিশ্ব ধপাত বিরোধী দিবস 2021 মই জনসাধারণলে আহ্বান করিম। আমার যেটো এবার WHO বাণী দিছে কমিট টু কুইট, গতিকে মই সকলো জনসাধারণক আহ্বান করিম যোনে ধপাত সেবন করে আছে তেওঁলোকে যাতে ধপাত পরিত্যাগ করে পেলায় একটা সুস্থ জীবন যাপন করে। প্রথম কথা তো মই সেইটোৱে কৈছো। আৰু ধপাত ত্যাগ কৰিব সুস্থ জীৱন যাপনৰ কথা কৈছে, কিন্তু ধপাত ত্যাগ কৰা ইতিমধ্যে ধপাত ত্যাগ কৰিবলৈ হ'লে যিহেতু আপোনালোক ইয়াৰ দায়িত্বত আছে এই অভিযানৰ, যে মানুহক ধপাত খোৱাৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে আপোনালোক মানে কি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বুলি ভাবে, কেনেকুৱা ধৰণৰ এক প্ৰৱণতা আমি গঢ়ি তুলিব লাগিব তেওঁলোকৰ মাজত? হয় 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 ধন্যবাদ। প্রথম কথাটো হল আমার যেটো ন্যাশনাল টবেকো কন্ট্রোল প্রোগ্রাম আছে, এই টবেকো কন্ট্রোলের প্রধান উদ্দেশ্যটো হৈছে জনসাধারণক আমি খুব বৃহৎ আকারত আমি সজাগতা করা, আর সেইখিনি কাম আমি করে আছো। আমি আমি একদম সকলো স্তরের জনসাধারণক আমি সজাগতা করো, আমি প্রশিক্ষণ দিও, আমি আমি সকলোকে আমি প্রশিক্ষণ দিও, সেইটো ডাক্তৰৰ পৰা নাৰ্ছৰ পৰা আৰম্ভ কৰি আমাৰ সকলো বিভাগৰ সকলো, কাৰণ ধপাতটো এনেকুৱা এটা বস্তু নহয় যে স্বাস্থ্য বিভাগৰ মানুহেই অকল ইয়াৰ কাম কৰিব, কাৰণ ধপাতটো আপোনালোকে জানে যে আমাৰ পকেটে পকেটে আমাৰ ঘৰত আমাৰ তামোল পাণৰ বটাখনলৈকে থাকে, গতিকে আমি প্ৰতিটো স্তৰৰ মানুহকে আমি প্ৰথমতে সজাগতা দিছোঁ, তাৰপিছত প্ৰশিক্ষণ কৰি কৰি সকলোকে আমি প্ৰশিক্ষণ দিছোঁ। তাৰপিছত আমাৰ এটা খুব গুৰুত্বপূৰ্ণ এটা বিষয় আছে, সেইটো হৈছে ধপাত নিয়ন্ত্ৰণ এখন আইন আছে, যিখন আইন আমি কটপা বুলি কওঁ, চিগাৰেট এণ্ড আদাৰ টবেকো প্ৰডাক্ট এক্ট 2003, সেইখন আমাৰ পাৰ্লিয়ামেণ্টৰ পৰা পাছ হোৱা এখন আইন, সেই আইনখন বলবৎ কৰা। কারণ আমার কি হয়েছে, আমাক বহুতো মানে আমাক তরুয়াল আর ঢাল দিছে, তরুয়াল দিছে এইটো কারণে অকল আমি আমি কিছুমান উপদেশের জড়িয়ে আমি কিন্তু অকল উপদেশ বা কাউন্সেলিং এইখিনি থাকিবই, তার লগত আমি সজাগতা করব লাগিব, আর আমার সমাজত এইটো আমি এস্টাবলিশ করব লাগিব যে ধপাত ব্যবহার করাটো এটা আমার সোশিয়াল ক্রাইম, কারণ ধপাতটো এনেকুৱা এটা পয়জনাস, এনেকুৱা এটা বিষ থকা বস্তু যিয়ে ইতিমধ্যে আপোনালোকৰ মাজত আমি আলোচনা কৰিলোঁ, গতিকে আমাৰ এই ধপাত আইনটোৰ আমি আমি বলবৎ কৰি আছোঁ, আৰু আমাৰ 27খন জিলাতে আমাৰ ধপাত নিয়ন্ত্ৰণ আঁচনিটো আছে, য'ত আমাৰ এজন 21জন ডক্টৰে এইটো আমাৰ ৰান কৰিছে, হেড কৰিছে। তাৰপিছত আমাৰ এই আইনটো বলবৎ কৰি ইতিমধ্যে আমি 12 লাখৰো অধিক আমি জৰিমনা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ এই আইনটোৰ জৰিয়তে। আমাৰ চমুকৈ ক'বলৈ হ'লে আমাৰ যিটো আমাৰ দফা 4 বুলি কয়, সেই দফা 4 হৈছে ৰাজহুৱা স্থানত ধূম্ৰপানটো বৰ্জনীয়, আৰু কোনোবাই যদি কৰে এইটো দণ্ডনীয়, আৰু 200 টকা পৰ্যন্ত আমাৰ ফাইন হয় বা আমি জরিমানা লোক। তারপর এটা আছে আমার 5 নম্বর দফা, সেই দফাটোর মতে সেকশন 5, কোনো ধপাত জাতীয় পদার্থবিলাকেই আমার বিজ্ঞাপন দিব নোৱাৰে, বিজ্ঞাপন যদি দিয়ে তেতিয়াহলে সেইটো আমার ফাইনও হয় আর জেলও হয়, গতিকে সেইখিনি কামও আমার করে থাকা হয়েছে। গতিকে আপনাদের দেখব যথেষ্ট বিজ্ঞাপনবিলাক আমার কমি গেছে, ডাঙর ডাঙর হোর্ডিংবিলাক কমি গেছে, আমি কামখিনি তাত করেছো। তারপর অতি গুরুত্বপূর্ণ যেটা দফা আছে সেইটো হৈছে আমার 6 নম্বর দফা বা সেকশন 6, এই সেকশন 6ত আছে আমার যা শিক্ষা অনুষ্ঠান আছে, শিক্ষা অনুষ্ঠানের 100 গজ বাউন্ডারির পর 100 গজ দূরত্বত এটা রেডিয়াসত কোনো ধরনের ধপাত জাতীয় পদার্থ বিক্রি করব নোৱাৰে, আর সেইখিনি কারণে আমি 200 টাকা পর্যন্ত আমি ফাইন করো,
আৰু এটা আছে যে 18 বছৰ তলৰ শিশুৱে ধপাত বিক্ৰী কৰিব নোৱাৰে আৰু তেওঁলোকে কিনিবও নোৱাৰে আৰু এইটোৱে আমি খুব গুৰুত্ব সহকাৰে আমি কৰিছোঁ আৰু আৰু আমি যিটো আমাৰ স্কুলবিলাক আমি এতিয়া নতুনকৈ এটা আছে যে আমাৰ স্কুল কলেজ যিমানখিনি শিক্ষা অনুষ্ঠান আছে শিক্ষা অনুষ্ঠানবিলাক আমি ধপাত মুক্ত কৰিব লাগে এইটো আমাৰ গভ্ট অফ ইণ্ডিয়াৰ পৰা এটা গাইডলাইন আছে আমাৰ আমাৰ চিফ ছেক্ৰেটাৰী মহোদয়লৈ এইটো গাইডলাইন আহিছে তাৰপিছত আমি শিক্ষা বিভাগ স্বাস্থ্য বিভাগ সকলোৱে মিলি এই কামখিনি এতিয়া কৰি আছোঁ ইয়াৰ ওপৰতে এইবাৰ যিটো আমাৰ ধপাত বিৰোধী দিৱস আছিলে আজি আমি এই পুৰা গোটেই মে মাহটোৱে আমি ট্ৰেইনিংবিলাক দি আছোঁ শিক্ষকসকল যদিও ঘৰত আছে তেওঁলোকক আমি বহুতো ট্ৰেইনিং দিছোঁ আৰু তেওঁলোকে প্ৰতিজ্ঞাবদ্ধ হৈছে বা কৰিবই লাগিব যে আমি স্কুলবিলাক আমি ধপাত মুক্ত কৰোঁ স্কুলবিলাক কৰাটো ধপাত মুক্ত আমাৰ আইনৰ গণ্ডীৰ ভিতৰতো পৰে আৰু আমি কৰিব লাগিব তেতিয়াহে আমি হয়তো এটা নতুন যিটো আমাৰ উঠি অহা চামটোক হয়তো আমি এটা ধপাত মুক্ত পৰিৱেশ দিব পাৰিম তাৰপিছত আৰু এটা আছে ছেকশ্যন 7 বুলি কয় সেই ছেকশ্যন 7ত কি আছে প্ৰত্যেকবিলাক ধপাতৰ যিবিলাক আমাৰ বস্তু প্ৰডাক্ট আছে সেই ধপাতৰ প্ৰডাক্টবিলাকত ওপৰত আমাৰ পিক্টৰিয়েল হেল্থ ৱাৰ্নিং বুলি কয় কেঞ্চাৰ হোৱা এটা ছবি থকা এটা ভয়ংকৰ ছবি থকা এটা এটা আমাৰ ছবি দিয়া হয় যাতে কোনোবাই সেইটো কিনি খাবৰ সময়তো যাতে অনবৰতে আমি যাতে তেওঁলোকক বস্তুটো দেখুৱাই থাকিব পাৰোঁ বা দেখি থাকিব পাৰে গতিকে এইখিনি আমি ধপাত নিয়ন্ত্ৰণ আইনৰখিনি আইনৰ কামখিনি আমি আমাৰ আৰক্ষী বিভাগ আমি স্বাস্থ্য বিভাগ আমাৰ গোটেইখিনি বিভাগ মিলি কৰি আছোঁ আৰু মই সেইকাৰণে ক'বলৈ ভাল পাইছোঁ ইতিমধ্যে আমাৰ এই 27খন জিলা আৰু এতিয়া আমি এই গোটেই 33খন জিলাতে আমি কৰিবলৈ বহাই যাম কামখিনি আৰু 27খন জিলাত কিন্তু আমাৰ ইতিমধ্যে হৈ আছে তাৰোপৰি মই ভাবিছোঁ ডক্টৰ শ্ৰাৱণা মিশ্ৰই নিশ্চয় কৈছে আমাৰ ধপাত আমাৰ এৰাৰ এটা পৰামৰ্শ কেন্দ্ৰ আমাৰ প্ৰতিখন জিলা চিকিৎসালয়ত আমাৰ স্থাপন কৰা হৈছে মেডিকেল কলেজ কেইখনত আমাৰ স্থাপন কৰা হৈছে য'ত আমাৰ চাইকলজিষ্ট বা কাউন্সিলৰসকলে ধপাত এৰাৰ কৌশলৰ ওপৰত তেওঁলোকে মানুহক সহায় কৰে আৰু তাৰ কাৰণে আমাৰ দৰৱ পাতিও আছে সেইখিনি দিব লাগে কিন্তু এটা কথা খুব গুৰুত্বপূৰ্ণ কথা হৈছে ধপাতটো ইমান বেছি এটা এডিক্টিভ ছাবষ্টেন্স তাৰমানে এই যিটো আমাৰ কুইটিং পাৰ্চেণ্টেজটো খুব কম এৰিব নোৱাৰে সেইকাৰণে কি হৈছে আমি এটা বস্তু চাব হয় মই বাইদেউ পুনৰ আপোনাৰ ওচৰলৈ যাম আমাৰ এই আলোচনা হয় বাইদেউ মই পুনৰ আপোনাৰ ওচৰলৈ যাম কাৰণ কেনেকৈ এৰিব পাৰি আপুনি উল্লেখ কৰাৰ দৰে এৰো বুলিলেও এৰিব নোৱাৰে সেইটোৱে ডাঙৰ কথা এৰো বুলিলে এৰিব নোৱাৰা মানুহজনে কেনেকৈ এৰুৱাব পাৰি সেই বিষয়ে আমি আলোচনা কৰিম কিন্তু তাৰ পূৰ্বে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ ভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ ডাক্তৰ বৈশ্য যে উন্নত দেশ আৰু উন্নয়নশীল দেশৰ ধপাতৰ গুণগত কিবা পাৰ্থক্য আছে নেকি ধৰি লওক আমেৰি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ তথ্যৰ ফালৰ পৰা দেখা যায় যে ধপাত সেৱনকাৰীৰ মাজত আমাৰ ইয়াত যিমান ৰোগ হয় তেওঁলোকৰ নহয় তেতিয়াহ'লে সেই ধপাতৰ কিবা গুণগত পাৰ্থক্য আছে নেকি গুৰুত্বপূৰ্ণ কথা এটা উলিয়াইছে যে ধপাতজনিত কাৰণত যিবিলাক মানে অতি মাৰাত্মক ৰোগৰ সৃষ্টি হয় বিশেষকৈ কেঞ্চাৰে বা ষ্ট্ৰোক বা কেঞ্চাৰ বা এনেকুৱা ধৰণৰ মানে সংখ্যাগতভাৱে যিবিলাক ডেভেলপ কাণ্ট্ৰি বা মানে ৱেল এষ্টাব্লিছ ফাইনেন্সিয়েলি একেবাৰে উচ্চ সাৰ্বৰ কাণ্ট্ৰি সেইবিলাকত ইয়াৰ সংখ্যাটো কিছু পৰিমাণে কম ইয়াৰ ক্ষেত্ৰতো বহুত ধৰণৰ ৰিচাৰ্চ হৈ গৈছে কেইবাখনো ৰিচাৰ্চৰ পিছত মানে এটা তথ্য ওলাইছিলে কিছু বছৰ আগতে যে যিবিলাক নিকোটিন বা তাৰ বুলি কয় তাৰ টি এ আৰ তাৰ জাতীয় মানে পদাৰ্থ যিটো অনিষ্টকাৰী পদাৰ্থ সেইটোৰ আকৌ নিচাটো বেছি তাৰ মানে নিচাটো বেছি আন পৰিষদক সেই সংখ্যাটো এই আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিবিলাকত আফ্ৰিকান কাণ্ট্ৰিয়ে হওক বা এনেকৈ আমাৰ ডেভেলপিং কাণ্ট্ৰি হওক এইবিলাকত এই বস্তুটোৰ সংখ্যাটো বেছি এই বেছিটো সংখ্যাটো কৰাৰ এইটো অৰ্থটো এইটোৱে হয় যে ইয়াৰ তাৰ কোৱাণ্টিটিটো বেছি মানে ইয়াৰ নিকোটিনৰ সংখ্যাটো বেছি নিকোটিন হৈছে এটা সাংঘাতিক নিউৰো এডিক্টিভ এডিক্টিভ মানে তাক মানে এডিকশ্যন এনেকুৱা হয় যাক মানে সহজে এৰাব নোৱাৰি এই মানে গোটেই কথাখিনি যেতিয়া হয় এনেকুৱা সাংঘাতিক এডিক্টিভ এৰিব নোৱাৰি তাৰমানে তাৰ কনজামশ্যনৰ সংখ্যা মানে খোৱাৰ সংখ্যাটো বা পৰিমাণটো বহুখিনি বাঢ়ি যাব যিমানে দিন যায় যিমানে বছৰ যায় সিমানে সংখ্যাটো বাঢ়ি যাব আৰু এইটো হোৱা গতিকে ইয়াৰ লগত যিখিনি ৰিলেটেড যিখিনি মানে ভয়াৱহতা বিভিন্ন ৰোগ ইয়াত সংখ্যাটো বেছি
আর এই একটা মানে হেৰি কারণেও করব পারে, একটা আপনি কোক একটা ষড়যন্ত্রকারী হিসেবে হোক বা ভাবি চিন্তি করা একটা হেৰি কারণেও হোক হোক বা গভর্নমেন্টর কিবা স্ট্রং একটা হেৰিও নাই যে কোয়ালিটি কন্ট্রোল করে ফেলে এই কিয় করব নি বা সেইটো কারণেই হোক যে বিভিন্ন কারণেই হোক যে ইয়াত কিন্তু সেইটো আমি অবভিয়াসলি দেখা পাওয়া যায় আন্ডার ডেভেলপ কান্ট্রিবিলাকত কিন্তু ইয়ার ভয়াবহতাটো বেশি বেশি যার ভুক্তভোগী এক প্রকার আমিও মানে আমিও নিজে আর আমার এই কান্ট্রিবিলাকত ভয়াবহতা আর একটা সমস্যা হল কি এই কথাটা উলাইছে যে বহুত মানুষে ধূমপান করিলে এড়িবলে বিচারে। আজি তথ্যগত মই আপোনাক কৈছো হুরপয়ে পাবলিশ কৰিছে যে 60% স্মোকাৰ মানুহ এৰিব খোজে, ভাল কথা এৰিব খোজে, কিন্তু আমাৰ আৰু ডেভেলপ কান্ট্রিবিলাকৰ পার্থক্য এইটোৱে যে আমার বলে কোতে মানে আন্ডার ডেভেলপ বা ডেভেলপিং কান্ট্রিবিল মিন করেছি দে অকাল কোয়া নাই যে এইটাই পার্থক্য এইটাই হয় যে পোস্ট মানে যে মানে মানে খাবল এরার যে পিছর পর্যায় যে সার্ভিস লাগে যে সার্ভিস আমি ডেভেলপ কান্ট্রিবিল পাই ওয়েল অর্গানাইজ যে আছে সেই সার্ভিসটা আমার এটা প্রিমিটিভ যদিও আমি কৈছো যে অমুক খুলিছে এই একটা টোল ফ্রি নাম্বার করেছো অমুক নাম্বার করেছো এইটো একটা মানে সেই আর মানে মানে করেছে মানে এরা ধর মানে সেই বস্তুটা খুব ওয়েল অর্গানাইজ নহয় আর এইটার পর গভর্নমেন্ট সাপোর্টে বা সামাজিক সাপোর্টে থাকি লাগে কম দেখা গেছে হয় সেই গোটে কি হয় 60% এড়িব খোঁজে বা এড়িও দিয়ে তারে আকো 30% মানুষ কিন্তু আকো খাবলে আরম্ভ করে বিকজ সেই পোস্ট এই এড়ি দিয়ার যে একটা সার্ভিস লাগে অল লং টার্ম সার্ভিস মানে মানে সাইকোলজিক্যাল সার্ভিস দিবলগা মানসিক সাপোর্ট সার্ভিস দিবলগা এই ধরনের সার্ভিসের যে ওয়েল সেই বস্তুটা আমার হেৰিটো হৈ উঠা নাই। আইনগতভাৱে যদি কওঁ যে আইনগত যিখন আইন 2003 এষ্টাব্লিছ কৰে তেখেতে দুটামানৰ কথা ক'লে এইটোতো হয় সেইটো মানে বহুকেইটা ধাৰাই অতি হেৰি হৈছে তাতো কিন্তু তাতকৈও ষ্ট্ৰং লাগে যেনেকৈ এটা কথাই মই জাষ্ট কৈছোঁ যে 18 বছৰ তলৰ ল'ৰা ছোৱালী ধূমপান কিনিব নোৱাৰে খাব নোৱাৰে তাৰ মানে 20 বছৰ হ'লে খাব পাৰে পাৰে কিন্তু 200 গজৰ ভিতৰত দুনিয়াৰ দোকান পাতি দিব লাগে এইটো আপুনি ধৰক আমি কৈছো যে ধূমপান বিৰোধী কৰিব লাগে আমি সবে লাগিব লাগে কিন্তু আইনখনো কৰিছো ষ্ট্ৰংলি কিন্তু 100 গজৰ ভিতৰতে ষ্ট্ৰং হয় কিন্তু আকৌ পুনৰীক্ষণ কৰাৰ প্ৰয়োজনীয়তা আছে হয় এইটো আপোনাক কি বুজাব তেতিয়াতো বুজাব আকৌ যে তেনেকুৱা এণ্টি কেম্পেইন লবি এটাও আছে যে সি 200 গজটো বিচাৰি আছে হয় হয় নহয় বিষয়বস্তু বিচাৰি আছে তাকে তেনেকুৱা কয় যে মদ খালে মানে হাইৱেৰ পৰা 100 মিটাৰ দূৰত দোকান নালাগে নহয় অলপ ঘূৰাই পাকি গৈ গৈ 200 মিটাৰ দিব পাৰে তো এনেকুৱা কথাটো হৈছে গতিকে আমি আমি এক সরকারে খালি শক্তিশালী স্থিতি গ্রহণ করব লাগবে আমি সামাজিকভাবেও রাষ্ট্রগতভাবেও আর প্রত্যেক ব্যক্তিবিহেভাবেও স্ট্রং একটা মানে স্ট্যান্ড লব লাগবে স্থিতি আমার স্ট্রং আজি নহলেও কিছুদিনের পিছত আমি ইয়ার ব্যবহার হ্রাস করার যে ফলাফল সেইটো আমি লক্ষ্য করব পারি। ডাক্তার অরুন্ধতী ডেকা যে আপুনি উল্লেখ কৰিছিলে যে এৰু এৰু বুলি ভাবিও এৰিব নোৱাৰে আৰু সেইকাৰণে ইতিমধ্যে উল্লেখ কৰিছে আপোনালোকে বিভিন্ন কাউন্সেলিং চেণ্টাৰ কৰিছে যে এৰু এৰু বুলিও এৰিব নোৱাৰা মানুহক কেনেকৈ এৰুৱাব পাৰি তাৰ কাৰণে কি ব্যৱস্থা আপোনালোকে লৈছে। মই এটা কথা ক'ব খুজিছোঁ কাৰণ নিকটিনটো এটা খুব হাইলি এডিক্টিভ ছাবষ্টেঞ্চ আৰু সেইকাৰণে এৰু এৰু বুলি এৰিব নোৱাৰে। এতিয়া চাওক আমি এৰু এৰু বুলি এৰিব নোৱাৰা মানুহখিনিক বহুতখিনি প্ৰচেষ্টা দিয়া হৈছে আৰু গোটেই পৃথিৱীতে দেখা গৈছে যে কুইটিং পাৰ্চেণ্টেজটো যিটো এৰিব পৰা পাৰ্চেণ্টেজটো খুব কম 3-5%। সেইকাৰণে আমাৰ গপ্তবিন্দে এটা এটা কথা কৰিছে যে আমাৰ যাতে উঠি অহা জেনেৰেশ্যনটোৱে ইনিচিয়েটেই নকৰে এই বস্তুটো ব্যৱহাৰে নকৰে কাৰণ এৰি মেৰি মেৰি ভবা মানুহখিনিৰ কাৰণে ছাৰ্ভিচেছ যদিও দিয়া হৈছে সেইটো অতি দৃঢ়তাৰে মানুহ এৰিব লাগিব আৰু সেইকাৰণে আমাৰ কাউন্সেলিং চেণ্টাৰ কুইটলাইন নাম্বাৰ এম চিজেশ্যন বহুত সুবিধাবিলাক দিয়া হৈছে সেই সুবিধাবিলাক মানুহে গ্ৰহণ কৰি যোনে একদম অন্তৰৰ পৰা এৰিব খোজে তেওঁলোকে এৰিব পাৰে বুজি পাইছে কিন্তু এইটো হাইলি এডিক্টিভ ইয়াতে পিয়েৰ গ্ৰুপৰ হেৰি থাকে গতিকে সেই জেনেৰেশ্যনটোক আমি অলপ সেই জেনেৰেশ্যনটোক আমি সহায়হে কৰি আছোঁ কিন্তু আমাৰ এই নেশ্যনেল টবেক কণ্ট্ৰল প্ৰগ্ৰেম বা আমাৰ গপ্তবিন্দাৰ এটা এইম হৈছে যে নিউ জেনেৰেশ্যনটোৰ যাতে
এই প্ৰডাক্টটো আমাৰ নুচুৱে বা ব্যৱহাৰ নকৰে। আৰু সেইকাৰণে মই বাৰে বাৰে আপোনাক আকৌ এবাৰ ক'ব খুজিছোঁ যে টবেক' ফ্ৰী এডুকেশ্যনেল ইনষ্টিটিউট, যদি আমি পিছৰ জেনেৰেশ্যনটোক এটা টবেক' ফ্ৰী এডুকেশ্যনেল ইনষ্টিটিউট দিওঁ, এটা টবেক' ফ্ৰী এনভাইৰমেণ্ট দিওঁ, যদি তেওঁলোকৰ মনত আমি খোদিত কৰি দিব পাৰোঁ যে টবেক' ইজ এ পয়জন, যদি আমি মাক দেউতাক আৰু গাৰ্জেন সকলোৱে মিলি তেওঁলোকক তেনেকুৱা এটা পৰিৱেশ দিওঁ য'ত ধপাতটো ব্যৱহাৰ কৰাটো ছ'চিয়েলি আনএক্সেপ্টেড বিহেভিয়াৰ। আমাৰ এনেকুৱা হৈছে ঘৰখনত মাক দেউতাকেও চিগাৰেট ধুপি থাকিব, গতিকে ল'ৰাটোৱে কেতিয়াও নাভাবে সেইটো বেয়া অভ্যাস, মাকেও তামোল পাণৰ লগত খাই থাকিব চাদা, গতিকে কোনেও নাভাবে সেইটো যে এটা আমাৰ ছ'চাইটিত ছ'চিয়েল এটা বেয়া বিহেভিয়াৰ। গতিকে আমি এটা এষ্টাব্লিছ কৰিব লাগিব নিউ জেনেৰেশ্যনৰ কাৰণে যে ধপাত সেৱনটো এটা ছ'চিয়েলি আনএক্সেপ্টেড বিহেভিয়াৰ, বা মই আৰু অলপ ষ্ট্ৰংলি ক'ব খুজিছোঁ ইউজ অফ টবেক' ইজ এ ক্ৰাইম, এনেকুৱা ধৰণৰ এটা আমি ছ'চিয়েল চেঞ্জ এটা আনিব লাগিব। আৰু সেইটো কাৰণে কাম কৰি থকা হৈছে। এতিয়া স্কুলবিলাকৰ পৰা আমি লাহে লাহে গাঁওবিলাকলৈ গৈছোঁ, কাৰণ এখন স্কুল যেতিয়া য'ত এষ্টাব্লিছ য'ত থাকে তাত সেই স্কুলখনৰ কাষে পাজৰে বহুত ল'ৰা ছোৱালী আহে, গাঁওখন থাকে। আৰু মই আপোনাক ক'বলৈ ভাল পাম, ইতিমধ্যে আমি 16খন গাঁও ধপাতমুক্ত কৰিছোঁ, এইটো কিন্তু উজু কথা নহয়। আৰু আমাৰ পাইপলাইনত কেইখনমান আছে, বঙাইগাঁৱৰ পৰা আৰম্ভ কৰি কামৰূপ মেট্ৰ'ৰ আশে পাশে আমি বহুতকেইখন গাঁও, গতিকে গাঁও যেতিয়া আমি ধপাতমুক্ত কৰিছোঁ ইন ৰিয়েল চেঞ্চ, আপোনালোকে এইটো মই এনেকুৱা কথা বুলি নাভাবিব, এইটো ৰিয়েল চেঞ্চ। আৰু সেই যিটো আন্দোলন চেঞ্চটো আনিব লাগিব, আমাৰ যুদ্ধখন চলি আছে। আৰু আপোনালোকে গম পাইছে কোম্পানীবিলাকে আমাৰ প্ৰচেষ্টাটোৰ এগেইনষ্টত তাহাঁতিও কিছুমান ট্ৰিক কৰি থাকে, গতিকে আমাৰ যুদ্ধখন চলি আছে, আমাৰ যুদ্ধখন শেষ হোৱা নাই। গতিকে আমি হতাশ নহয়, আমি আশাবাদী। নেক্সট এতিয়া বহুত দেখিব আপুনি নেক্সট জেনেৰেশ্যনৰ যিখিনি ল'ৰা ছোৱালী, উঠি অহা ল'ৰা ছোৱালী, এই বস্তুবোৰ এৰিছে, কিন্তু আমি চাব আমি তেওঁলোকক সেইটো তেওঁলোকৰ যিটো ব্ৰেইনটো এটা ব্লেকবোৰ্ড বা হোৱাইট বোৰ্ডৰ নিচিনা আমাৰ ল'ৰা ছোৱালীবিলাকৰ, গতিকে আমি তেওঁলোকৰ মনত খোদিত কৰি দিব লাগিব যে ধপাত ব্যৱহাৰটো এটা ক্ৰাইম বা এটা ছ'চিয়েলি আনএক্সেপ্টেড বিহেভিয়াৰ। আৰু তথাপিতো মই এটা কথা কওঁ, আমাৰ আইনবিলাক আৰু ষ্ট্ৰং হ'ব লাগিব, যেনেকৈ আমাৰ কানি বন্ধ হ'ল, আমাৰ যেনেকৈ ভাং বন্ধ হৈছে, মানে বেন, কিন্তু এটা কথা, বেন কৰিলেও বহুত বস্তু কিন্তু স্মাগলিং হৈও চলি থাকে। গতিকে কি হয়, এটা বস্তু যদি মনৰ ভিতৰৰ পৰা বৰ্জিত নহয়, সেই বস্তুটো আপুনি বহুত চেষ্টা কৰিও কিন্তু বৰ্জন কৰিব লাগে। যোনজন মানুহে আমাৰ কুইটিং পাৰ্চেণ্টেজৰ, আমাৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, আমাৰ অভিজ্ঞতাৰ পৰা, যিজন মানুহ আমি বহুত চল্লিছ বছৰ স্মকিং বা 40 বছৰ ধপাত খাই থকা মানুহকো আমি এৰুৱাবলৈ সক্ষম হৈছোঁ, কেনেকৈ, তেওঁ মনৰ দৃঢ়তাৰ কাৰণে মই এৰিম। গতিকে সেই বস্তুখিনি আমাৰ কাউন্সিলৰ আছে, আমাৰ মেণ্টেল হেল্থ কাউন্সিলৰ আছে, আমাৰ বহুত এতিয়া আণ্ডাৰ নেশ্যনেল হেল্থ মিছন আমাৰ বহুত বেছি আমাৰ প্ৰগ্ৰেম আছে, তাত কাউন্সিলৰসকল আছে, তেওঁলোক ট্ৰেইন। আজি আমাৰ বিশ্ব ধপাত বিৰোধী দিৱসত আপুনি ভাবিলে আচৰিত, আপুনি শুনিলে আচৰিত হ'ব, যদিও আমাৰ ক'ভিড ছিটুৱেশ্যনত ইমান লকডাউন আছে, আমাৰ একদম হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰৰ পৰা গাঁৱে ভূঞে প্লেচ টেকিঙৰ পৰা আৰম্ভ কৰি আমাৰ গোটেই কামখিনি হৈছে, বুজি পাইছে? গতিকে এই বস্তুটো মই কৈছোঁ এটা আন্দোলন টাইপত কৰিব লাগিব, আৰু মানুহখিনিয়ে সেই এডিকশ্যন বস্তু, মই এটা কথা কৈছোঁ, যি চামে ইতিমধ্যে এৰিব নোৱাৰে সেই মানুহখিনি আমি ছাৰ্ভিচেছ দি আছোঁ, আৰু তেওঁলোকে এটা যেতিয়া বেয়া বেমাৰবিলাকত ভোগে তেতিয়া তেওঁলোকে নিজেই এৰে, কিন্তু আমি তেওঁলোকৰ আমি এটা চাইছোঁ যে নতুন জেনেৰেশ্যনটো, আমি পিছৰ জেনেৰেশ্যনটো যাতে আমি এটা টবেক' ফ্ৰী এনভাইৰনমেণ্ট দিওঁ। আমাৰ আলোচনাৰ সময় শেষ হৈ আহিছে, আপোনালোকে ধপাত বিৰোধী অভিযান যেনেদৰে চলাইছে তাক অধিক অগ্ৰসৰ হওক, আৰু জনসাধাৰণ ইয়াত আৰু অধিকভাৱে জড়িত হওক। আপোনালোকৰ বিশেষকৈ জিলাভিত্তিক যি সকলো জিলা চিকিৎসালয়ত যি কাউন্সিলিং চেণ্টাৰৰ কথা কৈছে সেই বিষয়ে প্ৰচাৰ হওক। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আপোনাৰ পৰা শুনিলোঁ যে বৰ্তমান 16খন গাঁও ধপাতমুক্ত, ই অতি ডাঙৰ খবৰ। নিশ্চিতকৈ এই খবৰ আমি অধিক সবিস্তাৰে সম্প্ৰচাৰ কৰিম, কাৰণ 16খন গাঁও ধপাতমুক্ত হোৱাটো এই মুহূৰ্তত আমি সংবাদ মাধ্যমৰ ব্যক্তি হিচাপে ভাবোঁ আটাইতকৈ এটা অন্যতম এটা ডাঙৰ খবৰ। নিশ্চিতভাৱে আমি এই খবৰ আপোনাৰ পৰা পাইছোঁ, ইয়াক সবিস্তাৰে সম্প্ৰচাৰ কৰাৰ চেষ্টা কৰিম। ডাক্তৰ অৰুন্ধতী ডেকা বাইদেউ, আপুনি আমাৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা ডাক্তৰ বসন্ত বৈশ্য ডাঙৰীয়াক ধন্যবাদ জনাই মই ভাস্কৰ জ্যোতি বৰাই ইয়াৰ পৰা বিদায় লৈছোঁ। শুভৰাত্ৰি।